আপুনি নিশ্চয় শুনিছে সোণচোৰৰ কথা, হয়তো দেখিছে বেজিচোৰ, এইবাৰ ওলাল ইটাচোৰ। ইটাবিলাক হেডমাষ্টৰে পিলপিলি এখন মাটি হেডমাষ্টৰৰ ঘৰত লৈ যায় আছিল। ছাৰৰ ঘৰত নাই ইটা, চুৰি কৰি ছাৰৰ হ'ল তিতা অভিজ্ঞতা। শিক্ষকতাৰ পবিত্ৰ বৃত্তিত লাগিল দাগ, এইবাৰ শিক্ষক নামিল চুৰি কাৰ্যত। শিক্ষকজন বঙাইগাঁও জিলাৰ অভয়াপুৰী শিৱপুৰ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক। দীৰ্ঘদিন ধৰি শিক্ষকজনে উক্ত বিদ্যালয়খনৰ কাঠ, টিনপাত, ইটা আৰু অন্যান্য সামগ্ৰী উঠাই নিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। ৱালৰ কাম চলি আছে, কাম চলি থকা অৱস্থাতে ইটা কিছু আছিল। ইটাবিলাক হেডমাষ্টৰে পিলপিলি এখন মাটি হেডমাষ্টৰৰ ঘৰত লৈ যায় আছিল। হেডমাষ্টৰৰ নাম শ্ৰীযুত ধ্ৰুৱজ্যোতি বণিক্য, দুৰামাৰীত ঘৰ তেখেতৰ। মই ইফালেদি যাই থকা অৱস্থাতে দেখা পালোঁ পিলপিলিত ইটা লোড দি আছে। পিলপিলিত ইটা লোড দিয়াটো কোনো কাৰণ নহয়। মই তাতে সেইটো বস্তু তদন্ত কৰিলোঁ। তদন্ত কৰি থাকোঁতে দেখোঁ পিলপিলিখন ওলাই যায় আছে। ইটাটো বিক্ৰী হোৱা নাই, যিহেতু আমাৰ কাম এতিয়াও চলি আছে, শেষ পোৱা নাই, ইটা আমাৰ প্ৰয়োজন। ইটাবিলাক হেডমাষ্টৰৰ ঘৰত লৈ যাই থাকোঁতে মই গাড়ীখন ৰখালোঁ। ৰখাই কেনে সুধিলোঁ ড্ৰাইভাৰক। ড্ৰাইভাৰে কৈ আছে মাষ্টৰৰ ঘৰত যাব। কোন মাষ্টাৰ? হেডমাষ্টাৰ। ক'ত? দুৰামাৰীত। ছাৰৰ বিৰুদ্ধে অভিযোগ, বিদ্যালয়ৰ কাম চলি থকাৰ মাজতে ছাৰে পিলপিলি পঠিয়াই ইটা উঠাই নিয়ে ঘৰলৈ। সিমানেই নহয়, হেডমাষ্টৰৰ বিৰুদ্ধে আছে কেতবোৰ অভিযোগ। ইয়াৰ আগতো স্কুলত যিবিলাক নতুন টিং বাত দেখা পাই আছে, সেইবিলাক পুৰণিবিলাক হেডমাষ্টৰে ঘৰত লৈ গৈছে। 58 পিচখন টিংপাত, এডাল প্ৰকাণ্ড সেগুণ গছ আছিল। অংগনাবাদীখন বনৰ কাৰণে অসুবিধাৰ কাৰণে গাছডাল এডাল কটা খাইছিলে, সেই গাছডালো হেডমাষ্টৰে ঘৰত লৈ গৈছে। অথচ আমাৰ খৰিত দৰকাৰ আছে, স্কুলত ভাতেৰে আহাৰ যোগান ধৰা হয়, কিন্তু হেডমাষ্টৰে কিয় লৈ গ'ল সোধাতে হেডমাষ্টৰৰ কোনো মানে সঠিক জবাব নাপালোঁ। আজি বিদ্যালয়ৰ ইটা চুৰি কৰি ই ৰিক্সাৰে লৈ যোৱা অৱস্থাত ৰাইজে হাতেলোকে ধৰা পেলাই সমগ্ৰ ঘটনা। ছাৰ এনেকুৱা কিয় ল'লে? ছাৰে ক'লে আমি জেনেৰেল মিটিং দিম, এটা জেনেৰেল মিটিঙত কি ডিচিশ্যন হয়। আজিলৈকে এতিয়া মিটিং হোৱাৰ আগতে জেনেৰেল মিটিংটো নাপাতিলে, আজিলৈকে প্ৰেচিডেণ্টক আমি ৰাস্তা ঘাটে কৈ থাকোঁ। প্ৰেচিডেণ্ট কয় মাতিব লাগিব, মাতিব লাগিব। আজি প্ৰেচিডেণ্টক সুধিলোঁ, প্ৰেচিডেণ্ট কাৰণে মই একোৱে নাজানো এই বিষয়ে, লেবাৰ পেমেণ্ট দিব লাগে না কি দিব লাগে ইটা বিক্ৰী কৰি আমি একোৱে নাজানো। আজি আজি আমি আমাৰ মেম্বাৰ আৰু প্ৰেচিডেণ্টক সুধা আহি ধৰিছে, পাব্লিক মাতিছে আমাক। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত এতিয়া সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। অভয়াপুৰীৰ পৰা হিতেশ্বৰ মেধিৰ ৰিপৰ্ট, টাইম 8।